হোজাই মহকুমাত শংকৰদেৱ নগৰত 74 সংখ্যক গণৰাজ্য দিৱস উদযাপন। নগাঁও জিলাৰ হোজাই মহকুমাৰ সদৰ স্থান শংকৰদেৱ নগৰৰ কছাৰী ময়দানত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে হোজাই মহকুমাৰ মহকুমাধিপতি সীমান্ত কুমাৰ দাস ডাঙৰীয়াই। সমগ্ৰ দেশ তথা ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে হোজাই শংকৰদেৱ নগৰতো ভাৰতবৰ্ষৰ 74 সংখ্যক গণৰাজ্য দিৱস উদযাপন কৰা হয়। হোজাই শংকৰদেৱ নগৰৰ কছাৰী ময়দানত পুৱা 9 বজাত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা গণৰাজ্য দিৱসৰ ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে হোজাই মহকুমাৰ মহকুমাধিপতি সীমান্ত কুমাৰ দাস ডাঙৰীয়াই। পতাকা উত্তোলন কৰাৰ পিছতেই অসম আৰক্ষীৰ দ্বাৰা প্ৰদৰ্শন কৰা কুচকাৱাজৰ অভিবাদন গ্ৰহণ কৰে হোজাই মহকুমাধিপতিগৰাকীয়ে। ভাৰতৰ 74 গণৰাজ্য দিৱস উপলক্ষে হোজাই মহকুমাধিপতি কাৰ্যালয়ৰ দ্বাৰা আয়োজিত উৎসৱ উদযাপন কৰিবলগীয়া পথাৰত অসমৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অন্তৰ্গত হোজাই সংমণ্ডলৰ ফালৰ পৰা বিভাগীয় কাৰ্যক্ৰমণিকাৰ লগত সংগতি ৰাখি এক উদ্দেশ্যধৰ্মী প্ৰতীকপট আজি ইংৰাজী 26/1/2023 তাৰিখে সংস্থাপন কৰিছে জনস্বাস্থ্য কাৰিকৰী বিভাগ হোজাই। এয়া জলসিঞ্চন বিভাগ হোজাই, যমুনামুখ হোজাই লামডিং সংমণ্ডল, জলসিঞ্চন বিভাগ হোজাই সংমণ্ডল, যমুনামুখ হোজাই লামডিং। जनमनयधिनायक जय हे भारत भाग्य विधाता पंजाब सिंधु गुजरात मराठा दाविरा कलबंगा विंध्य हिमाचल यमुना गंगा उच्चल जलधि तरंगा तब शुभ नामे जागे तब शुभ आशीष পথ সুরক্ষা জীবন রক্ষা এটি সুন্দর বাণীরে পরিবহন বিভাগ বজায় এয়া প্রতীকপট উপস্থাপন করেছে।